ৰাষ্ট্ৰবদতি যে শুনিও সঞ্জয় কুৰু পাণ্ডৱৰ যুদ্ধ ভুইলাকে ননয় ভীষ্ম আদি কৰি সবে মহাৰথী গণ কহা কোনে কেন মতে কৰিলে কৰণ সঞ্জয় বদতি শুনি ইউক মহাৰায় দুয়ো সেনা কুৰুক্ষেত্ৰে ভুইলায়ে কথায় চক্ৰবেহু পাতিলে কৌৰৱ সকল সেনাৰ সবদে পৃথি কৰে তলবল পাতিলা সংকট বেহু পাণ্ডুৰতনয় যেন কৌতি ৰাহু সূৰ্য গাহিবে খোজয় হেন দেখি তজু পুত্ৰ ৰাজা দুৰ্যোধন দ্ৰোণৰ সমীপে শীঘ্ৰে কৰিলা গমন নমস্কাৰ কৰি বোলে গুৰু ভগৱান পাণ্ডৱৰ বেহু খান দেখা কেনে থান বৰ বৰ বীৰ ভীম অৰ্জুন সমান সিখন দিশাই তো কি দৃষ্ট কেতু যুযুধান দ্ৰুপদ বিৰাট কাশী ৰাজদৃষ্ট দুম্ন শৈব্যপুৰোজিত কুন্তী ভুজ ভীমন্যু বিজয় বৃকান্ত ৰাজিত সিন্ধুপতি সুবেগে উত্তম নীল সুভদ্ৰ সুমতি কেকয় যোধাম ইনুষা
ৰংগ ছবিৰ প্ৰতিবিম্ব আদি প্ৰঞ্চ পুত্ৰ দ্ৰৌপদীৰ অতিৰথী মহাৰথী কতু অৰ্ধৰথী তাহাৰ লক্ষণ কহু সুৰাম হামতি একে একে ৰথে উঠি কৰয় সংগ্ৰাম নিশ্চয় জানিবা তাৰ অৰ্ধৰথী নাম হাজাৰ ৰথক এক ৰথে কৰে ৰণ মহাৰথী বুলি আক হয় সৰ্বজন অসংখ্যাত ৰথ ৰেখা জোখা নাহি যাৰ একে ৰথে যুঁজে অতি ৰথী নাম তাৰ আমাৰ দেখিও মুখ্য বীৰগণ কৃপকৃত ব্ৰহ্মা অস্বস্থমা দুঃশাসন কৰ্ণ যে বিকৰ্ণ ভূৰি শ্ৰৱা ভগদত্ত শৈল কম্বুজ যে বীৰ জয়দ্ৰথ বিষকেতু বৃষসেন ভীষ্ম গুৰু দুৰ্ণ সুষমাক আদি কৰি শংখ সপ্তগণ বিন্দু অনুবিন্দু যে সংগ ছেদিপতি শক যে যৌৱন তাল ভদ্ৰ জংঘমতি সুবেকে মল্লাৰ কৃত বীৰভদ্ৰ ভানু পুৰঞ্জন ভগীৰথ পৰিপ্ৰাত্ৰ থানু গয় গদ শত ধনু বীৰময় মত বৃত্তিসূত্ৰ ছেদিপতি কাম বীৰ দত্ত মুক আদি কৰি শত ভায় ধনুধৰ সংগ্ৰামে মাৰিব যদি আহে পুৰন্দৰ অপৰ্যাপ্ত সেনা লেখিবা ককাৰ গাহ যাৰ সেনাপতি ভৈলা ভীষ্ম পিতামহ একাদশ অক্ষৌহিণী সেনা ভয়ংকৰ সাত অক্ষৌহিণী সেনা পাণ্ডৱ দলৰ